নমস্কাৰ ছাৰ বাইদেউসকল সিঙ্গল ট্ৰান্সফাৰৰ ক্ষেত্ৰত যেটো পোৰ্টেল অলৰেডি ষ্টাৰ্ট হৈছে তাতে আপোনালোকে নিজৰ জিলা অনুসৰি নিজৰ ইচ্ছামতে আপোনালোকে অনলাইন কৰি ট্ৰান্সফাৰ হ'ব পাৰিব এই ক্ষেত্ৰত অসম চৰকাৰৰ এক সফল আৰু বৃহৎ ঘোষণা যেটো সকলোৰে মন জয় কৰিবলৈ সক্ষম হৈছে এই ক্ষেত্ৰত কেইটামান জানিবলগীয়া কথা আছে কিছুমান ডকুমেন্টছ আমি আপলোড কৰিব লাগিব পেৰেন্টছ অৰ্থাৎ ফাদাৰ মাদাৰৰ লগত ৰিলেশ্যন থকা সাৰ্টিফিকেট হিচাপে আমি কি দিব লাগিব সেই বিষয়ে আমি আলোচনা কৰিম গতিকে ভিডিওটো সম্পূৰ্ণভাৱে চাব প্ৰথমতে আমি নিজৰ ডিস্ট্ৰিক্টটো চুজ কৰিব লাগিব আৰু ব্লকটো চুজ কৰিব লাগিব আৰু ব্লকৰ দুটা তিনিটা আপুনি সিলেকশন কৰিব পাৰে সেই অনুসৰি আপোনাক দিয়া হ'ব আৰু লগতে যিকেইটা ৰিজন আছে আপুনি কোনটো ৰিজনত যাব বিচাৰিছে তাতে কেৱল এটা ৰিজনে নহয় আপুনি ভালেকেইটা ৰিজন একেলগে সিলেকশন কৰি ডকুমেন্টসমূহ আপলোড কৰি দিব পাৰিব পোৰ্টেলত যায় এই ক্ষেত্ৰত ফাদাৰ মাদাৰ ৰিলেশ্যন থকাৰ যেটো সাৰ্টিফিকেট সেই সাৰ্টিফিকেট হিচাপে আপুনি একো কৰিব নালাগে আপুনি জাস্ট আপোনাৰ বাৰ্থ সাৰ্টিফিকেট হিচাপে দিলে হ'ল য'ত নেকি আপোনাৰ ফাদাৰ আৰু মাদাৰ দুইজনৰ নাম মেনশন আছে গতিকে এই ক্ষেত্ৰত বাৰ্থ সাৰ্টিফিকেটেই প্ৰপাৰ অৰ্থাৎ পিআৰসি এডুকেশ্যনাল পিআৰসি হৈ যাব কোনোবা যদি এই দুটাও যোগাৰ কৰিব নোৱাৰে তেতিয়াহ'লে আপোনাৰ এটা কোড এফিডেভিট বনাই ল'ব ফাদাৰ মাদাৰৰ লগত ৰিলেশ্যন থকা এটা এফিডেভিট গতিকে ইয়াৰ এইটো আমাৰ পইণ্টটো ক্লিয়াৰ আৰু এটা দিছে টু লুক আফটাৰ এল্ডাৰলি পেৰেণ্টছ অৰ্থাৎ বয়সীয়া অভিভাৱকক চোৱা চিতা কৰাৰ কাৰণে যেটো ডকুমেন্টছ আছে সেইটো হিচাপত আপুনি দিব আৰু লগতে ডিক্লাৰেশ্যনখন ফিল আপ কৰি দিব ডিক্লাৰেশ্যন আপোনালোকে ডেস্ক স্ক্ৰীনত দেখা পাইছে এই ডিক্লাৰেশ্যন ফিল আপ কৰি দিলে হৈ যাব আণ্ডাৰটেকিং যেটো আছে আৰু এটা আছে স্পাউছ যদি নিজৰ ৱাইফ কিবা কাৰণত বেলেগ এটা জিলাত চাকৰি কৰি আছে আৰু আপুনি বেলেগ ঠাইত চাকৰি কৰি আছে এই ক্ষেত্ৰত আপোনালোকৰ যে কোৰ্ট মেৰেজৰ সাৰ্টিফিকেট সেই সাৰ্টিফিকেটখন দিব লাগিব আৰু লগতে দুইজনে চাকৰি কৰা যেটো সাৰ্টিফিকেট জবৰ সাৰ্টিফিকেট হেটো আপলোড কৰিব লাগিব আৰু এটা অপচন দিছে ফিজিক্যালি হ্যান্ডিক্যাপ থাকে তেওঁলোকে যদি বাহিৰৰ জিলা 2 বছৰৰ চাকৰি কৰিছে তেওঁলোকৰ এপইন্টমেন্ট আৰু মেডিকেল সাৰ্টিফিকেট দিব লাগিব আৰু এটা সেফটি এণ্ড সিকিউৰিটি এইটো এটা অপচনত তেওঁলোকে সাৰ্টিফিকেট ডিসি কোডৰ পৰা আনি দিব লাগিব আৰু যিসকল সাৰ্বাইদসকলৰ চাকৰিকাল অলৰেডি 10 বছৰ হৈ গৈছে বাহিৰৰ জিলাত তেওঁলোকৰ যেটো এপইন্টমেন্ট আছে সেই এপইন্টমেন্ট কপিটো আপলোড কৰি দিলেই যথেষ্ট হৈ যাব আৰু কিছুমান আছে বিয়াৰ পিছত নিজৰ এড্ৰেছটো চেঞ্জ হৈ যায় এই ক্ষেত্ৰত তেওঁলোকে কোৰ্ট মেৰেজ সাৰ্টিফিকেট আৰু লগতে সাৰ্টিফিকেট কিবা কাৰণ যদি চেঞ্জ হয় হোম ডিস্ট্ৰিক্ট ডিউ টু মেৰেজ এই ক্ষেত্ৰত তেওঁলোকে কোৰ্ট মেৰেজ সাৰ্টিফিকেটটো দিলেই হৈ যাব গতিকে এই ক্ষেত্ৰত আপোনালোকৰ যিখিনি কনফিউজন আছিল ফাদাৰ মাদাৰৰ লগত ৰিলেশ্যন থকা সাৰ্টিফিকেট কেনেকৈ ওলাব গতিকে ইয়াৰ ভিডিওটো আমি আলোচনা কৰিলোঁ এইটো হিচাপে আপোনালোকৰ বাৰ্থ সাৰ্টিফিকেট অৰ্থাৎ যেটো ফাদাৰ মাদাৰ নাম থকা হেনেকৈ কিবা প্ৰমাণপত্ৰ গাঁওবুঢ়া সাৰ্টিফিকেট দিব পাৰে নাইবা আপোনালোকে কোড এফিডেভিট এটা বনাই ল'ব গতিকে এই ক্ষেত্ৰত অসুবিধা আপোনালোকৰ কোনো পধ্যেই নহ'ব গতিকে এনেকুৱা পৰৱৰ্তী আৰু কিবা নতুন আপডেট আহিলে আপোনালোকক জনোৱা হ'ব ভিডিওটো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আমাৰ লগত জড়িত হৈ থাকিব থ্যাংক ইউ